আপোনালোকক জনাই আমি সুখী হ'ম। আমি ভৈৰৱকুণ্ড টি চি এল চি চি এৰিয়াত মুঠ আমাৰ 11টা ভি চি ডি চি আছে, আৰু সেই 11টা ভি চি ডি চিক লৈ আমি কাচ্চা হাউচৰ বিষয়ে, মানে পি এম ৱাই জি যিটো ইয়াতে এটা কাচ্চা হাউচ বুলি এটা কিবা আছে, সেইটো লৈ কিনি আমি আৱাৰনেছ প্ৰগ্ৰাম কৰিছোঁ। আৱাৰনেছ প্ৰগ্ৰাম কাম তাৰমানে চেংচন লেটাৰ ডিষ্ট্ৰিবিউশ্যন। আমি সেইটো ঘৰটো পাই মানুহবিলাকে কেনেকৈ ব্যৱহাৰ কৰিব লাগে আৰু ইয়াক কেনেকৈ সম্পূৰ্ণ কৰিব পৰা যায়, তাৰ কাৰণে আমি আৱাৰনেছ প্ৰগ্ৰামবিলাক কৰি আছোঁ। আৰু খুব আগ্ৰহ হৈছে মানুহবিলাকে, আৰু সেইটো পাই তেওঁলোকে সুখী হৈছে। লগত আমিও ব্লগৰ ফালৰ পৰা আমি সুখী হৈছোঁ, আৰু আমি বাট চাই থাকিম যেতিয়া আমাৰ পইচাবিলাক ট্ৰেঞ্জেকশ্যন হ'ব তেতিয়া আমি কামটো কেনেকৈ বহুত স্পীড আপ কৰি সোনকালে আমি কৰিব পাৰোঁ, আমি ৰূপায়ণ কৰিব পাৰোঁ সেইটো এটা আঁচনিটো। আমি সেইটো ব্যৱস্থা লৈ আছোঁ আৰু আমি বাট চাই আছোঁ, কাৰণ আমাৰ এইটো অঞ্চলত বহুতে দুখীয়া মানুহবিলাক আছে যোনসকলে বহুত অপেক্ষা কৰি ৰৈ আছিলে সেইটো ঘৰটো পাবৰ কাৰণে। তো বহুত পলমকৈ হ'লেও এতিয়াৰ যোনটো চৰকাৰ, সেইটো চৰকাৰ নেতৃত্বত সেইটো ঘৰটো এতিয়া চেংচন হৈ আহিছে, তাৰ কাৰণে ৰাইজৰ উৎসাহ আৰু তেওঁলোকৰ যিটো আনন্দ প্ৰকাশ আমাক কৰিছে, আমি সেইটোক আপোনালোকৰ জৰিয়তে আমি প্ৰকাশ কৰিছোঁ। তেওঁলোকৰ যিটো আনন্দিত তেওঁলোকে হৈছে, গতিকে আমাৰ দায়িত্বটো সেইটো যে যোনটো ঘৰটো ঘৰ হিচাপত এতিয়া চেংচন হৈ আহিলে সেইটো ঘৰটো যাতে বাস্তৱতে ৰূপায়ণ হয়, আমি সেইটোকে মানে খুব কেয়াৰফুলি আমি কৰিবলৈ গৈ আছোঁ। আমাৰ চেংচনটো 201টা মানে চেংচন অলৰেডি আমাৰ তাত লিষ্ট আহিলে, ইয়াত বাকী যিটো থাকি আহিলে যিটো থাকি আহিলে 275ৰ পৰা কিছুমানো মানে 2011 চনৰ নাম লিষ্ট বনোৱা। চ' চেংচন কৰা সময় নাম যেতিয়া চেঞ্চাছ কৰিছিলে তেতিয়া মানে মেইন মানুহবিলাকৰ তেনেকুৱা ঘৰত পোৱা নাছিল কি জানে, তো ইয়াতে নাম আৰু টাইটেলবিলাকৰ লগত অলপ উল্টা পুল্টা হৈছে। আৰু কিছুমানে তেনেকুৱা খুব মানে দুখীয়া মানুহবিলাকৰ এতিয়া বেমাৰ আজাৰ হৈ পেলাই লছ হৈ গ'ল, ডেড হৈ গ'ল, এইবিলাক মানুহৰ এতিয়া মানে নামটো আহিছে, এইবিলাকৰ যিটো ৰেজিষ্টাৰ কৰিবৰ কাৰণে আমি ডকুমেণ্টছ এনেকুৱা মানে অলপ অসুবিধা হৈছে, যিহেতু ইয়াত থাকি যোৱা প্ৰজন্মবিলাক মাইনৰত আছে, এইটো কাৰণে কাগজ পত্ৰ অলপ কিবাটো দিগদাৰ হৈছে। তথাপি আমি ব্লক লেভেলৰ পৰা আলোচনা কৰি গোটেইকেইটা মোৰ ভি চি ডি চি যিমান ঘৰ আহিছে মই মানে এইটো চেংচন কৰাবলৈ সাজু হৈ আছোঁ।